নমস্কার আপুনি চাই আছে অপরাধনামা মই জয়ন্ত মাধব গোস্বামী মানকাসৰ ভাৰত বাংলাদেশ সীমান্তত পাঁচ বাংলাদেশী গ্রেপ্তাৰ তিনি মহিলা সহ দুই যুবকক গ্রেপ্তাৰ আৰক্ষীৰ ভাৰতত অবৈধভাৱে প্ৰৱেশৰ সময়তে আৰক্ষীয়ে জালত পেলাই বাংলাদেশী কেইটাক অসম মেঘালয় সীমান্তৰ মানকাসৰ মিৰ্জুমলা পথত গ্রেপ্তাৰ কৰা হয় বাংলাদেশী কেইটাক ধৃত বাংলাদেশী কেইটাই মেঘালয়ৰ ডালু অঞ্চলৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে ভাৰতত প্ৰৱেশ কৰিছিল মেঘালয়ৰ পৰা এখন টেম্পোৰে মানকাসৰত প্ৰৱেশ কৰাৰ সময়তে আৰক্ষীয়ে গ্রেপ্তাৰ কৰে ধৃত বাংলাদেশী পাঁচটা হল ক্ৰমে আকাশ হুসেইন শফিকুল মণ্ডল সাবিনা আফতান শান্তা বেগম আৰু পিংকি আখতাৰা বুলি জানিব পৰা হৈছে সম্প্ৰতি দক্ষিণ শালমৰা মানকাসৰ জিলাৰ আৰক্ষী অধীক্ষক মানকাসৰ থানাত উপস্থিত হৈ ধৃত আটাইকে সোধা পোছা অব্যাহত ৰাখিছে নিউজ এইটিনৰ বাতৰিৰ পিছতে গা লৰিল অসম আৰক্ষীৰ সলনি হল প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ গোচৰত তদন্তকাৰী বিষয়া সাধাৰণ এ এছ আইৰ পৰিৱৰ্তে এজন শীৰ্ষ বিষয়াৰ গোচৰত তদন্তৰ দায়িত্ব এ চি পি অমিত মাহাতক দীপাংকৰ বৰ্মনৰ গোচৰত তদন্তৰ দায়িত্ব পূৰ্বে তদন্তৰ দায়িত্বত আছিল প্ৰশিক্ষণপ্ৰাপ্ত এ এছ আই বিশাল দাস এতিয়াও দীপাংকৰ বৰ্মনৰ কোনো সুংসূত্ৰ উলিয়াব পৰা নাই সাত হাজাৰ কোটি টকাৰ কেলেংকাৰী খলনায়ক দীপাংকৰ এতিয়াও পলাতক দীপাংকৰক এতিয়াও গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই এই সম্পৰ্কত আৰক্ষীৰ বিৰুদ্ধে যথেষ্ট সমালোচনা হৈছে আৰক্ষীৰ ভূমিকাক লৈ সন্দেহ আৰক্ষীৰ ভূমিকাক লৈ ৰহস্যৰ সৃষ্টি হৈছে এজন সাধাৰণ এ এছ আইৰ পৰিৱৰ্তে এতিয়া এজন শীৰ্ষ বিষয়াক তদন্তৰ দায়িত্ব অৰ্পণ কৰা হ'ল নিউজ এইটিনত এই সম্পৰ্কত ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ পিছতে গা লৰিল অসম আৰক্ষীৰ এই তদন্তৰ দায়িত্ব এতিয়া দিয়া হৈছে এ চি পি অমিত মাহাতক পূৰ্বে তদন্তৰ দায়িত্বত আছিল প্ৰশিক্ষণপ্ৰাপ্ত এ এছ আই বিশাল দাস এগৰাকী মহিলা পৰীক্ষাৰ্থীয়ে এ ডি আৰ ই পৰীক্ষা কেন্দ্ৰত চেকিঙৰ নামত মহিলা আৰক্ষীয়ে হাৰাশাস্তি কৰাৰ অভিযোগ তুলি দিয়া ফেচবুক পোষ্টক লৈ এতিয়া বিতৰ্কৰ সৃষ্টি হৈছে নলবাৰী জিলাৰ বেলচৰস্থিত শ্বহীদ স্মৃতি ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ পৰীক্ষা কেন্দ্ৰত সংঘটিত হোৱা এই হাৰাশাস্তিৰ কথা যুৱতীগৰাকীয়ে ফেচবুকযোগে প্ৰকাশ কৰিছে লগতে উজাৰিছে ক্ষোভ ফেচবুকযোগে দিয়া অভিযোগ অনুসৰি চেকিঙৰ নামত মহিলা আৰক্ষী জোৱানে শৰীৰৰ বিভিন্ন স্থানত হাত দি হাৰাশাস্তি কৰিছিল আনকি অন্তৰ্বাসৰ ভিতৰত মহিলা আৰক্ষীয়ে হাত ভৰাই তালাচী চলাইছিল সকলোৰে সন্মুখতে কাপোৰ দাঙি তথা অন্তৰ্বাসৰ ভিতৰলৈ হাত ভৰাই তালাচী চলোৱাক লৈ পৰীক্ষাৰ্থীগৰাকীয়ে খুব উজাৰে ভৱিষ্যতে যাতে এনে নহয় তাৰ বাবে মুখ্যমন্ত্ৰীক ব্যৱস্থা গ্ৰহণ কৰিবলৈও আহ্বান জনায় ভুক্তভোগী যুৱতীয়ে মানে এক্সামৰ আগতে চেকিং হৈছিলে যেনেকৈ চবকেইটা মানে চেণ্টাৰতে হয় তো তেনেকৈ আমাৰ ইয়াতেও এক্সাম হলতো হৈছে তো তাত তেওঁলোকে কি কৰিলে যেতিয়া ছোৱালীবিলাক মাতি আছে ছয় সাতটাকৈ ছোৱালী ভিতৰলৈ যাবলৈ দি আছে আৰু লেফ্ট ছাইডে তেওঁলোকে কি কৰিছে চেকিঙৰ ব্যৱস্থা কৰিছে তাতে দুগৰাকী মহিলা আছে তেখেতসকলে আমাক চেকিং কৰিছে তো সেইটোলৈকে ঠিকেই আছে চবতে চেকিং হয় আমাৰ ইয়াতো হৈছে কিন্তু কথাটো হৈছে তাতে যে চেকিং কৰাৰ নামত তেখেতসকলে আমাৰ যেনেকৈ বডিত টাচ কৰিছে সেইটো বস্তু মোৰ মানে হজম নহ'ল তেওঁলোকে কি কৰিছে আপোনাৰ পৰ্যন্ত খুলি পিনে চাইছে আমি যিবিলাক মাৰ্জিত ড্ৰেছে পিন্ধি যোৱা গৈছিলে কুৰ্তি আৰু লেগিংছে পিন্ধি যোৱা গৈছিলে তো লেগিংছৰ তেওঁলোকে হাত ভৰাই ভৰাই চাইছে মই নাজানো কি বিচাৰি আছিলে তাতে তেওঁলোকে কি বিচাৰি পাব বুলি ভাবিছিলে তেনেকৈ মই বুলি নহয় তাতে বহুতগৰাকী যিমানগৰাকী তাতে পৰিছে মহিলা গোটেইকেইজনীয়ে চাইছে তো যিখন হাতেৰে বেলেগৰ তাতে তেখেতে পিনে হাতখন তেনেকৈ লিৰিকি পিটাৰি চাইছে সেইখন হাতে আমাৰ তাতে মোৰ তাতেও স্পেচিয়েলি হেৰি কৰিছে মোৰ যিটো একদমেই ভাল নাই লগা মই একদমেই ভাল পোৱা নাই আৰু মই তাতে মহিলাই কৰিছে বাৰু মই মতা মানুহ নাছিলে মহিলাই আছিলে কিন্তু কথা হৈছে তেখেতসকলে হয় কিন্তু কথা হৈছে তেখেতসকলে তেনেকৈ আমাৰ বডিত চুবলৈ সাহস ক'ত পালে আৰু এক নম্বৰ কথা তেখেতসকলেতো তাতে পৰ্দা এখন থাকিব লাগিছিলে কোনো ধৰণৰ পৰ্দাৰ ব্যৱস্থা নাই মোক যেতিয়া চেক কৰি আছে যেতিয়া তেওঁলোকে মানে হাত ভৰাই ভৰাই চাই আছে তেতিয়া বাকীকেইজনে যিকেইজনে ৰৈ আছিলে লাইনত তেওঁলোকে দেখি আছে তেওঁলোকে চাই আছে তেওঁলোকৰো মানে স্পিচনি লাগিছে মোৰো অশান্তি লাগিছে মই কৈয়ে পালোঁ যে এনেকৈ নাচাব আপুনি ভালকৈ চাওক মই আপোনাক কোঅপাৰেট কৰিম নহয় তো তেনেকৈ কৈ পালোঁ তো তেখেতে তথাপিও আমাৰ কথা শুনা নাই খালি হাত চাত চব ভৰাই দিছে পৰ্যন্ত ভাত হাত সোমাইছে তো তেনেকৈ তেখেতে মানে আমাৰ চেকিং কৰিছে তাৰপৰা আমি ওলাই আহিলোঁ মই ভাবিলোঁ চাগে আমাৰকেইটাৰ লগতে এনেকুৱা হৈছে নেকি কিন্তু যেতিয়া আমি হলটো পালোঁ পৰীক্ষা য'ত দিম তাৰ সন্মুখত যেতিয়া ৰলোঁ ৰোৱাৰ পিছত গম পালোঁ চবৰে একেই দশা তাতে মোতকৈ সৰু ছোৱালীও আছিলে ডাঙৰো আছিলে চবেই একে কথাই কৈ আছে যে মানে হাতখন সোমাই দিছে সেইখন হাতে বেলেগৰ হাততো সোমাইছে এইবিলাক আনহাইজেনিকটো কথা হয় আৰু এইবিলাক একো মানে হেৰি কথা নহয় ন
যে তেখেতসকলে আমার বডিত এনেকে চুব বিনা কাপোরে মই লগালগ মানে পরীক্ষা যেটা খতম হয়েছে মোট লগর কেজনকে ফোন করছো যে তহতর সেন্টারতো এনেকা এনেকা টাইপর কিনা হয়েছে নাকি যে সিহতে কলে যে সিহতর সেন্টারত এনেকা একু হওয়া নাই কাপড়ের উপরে এড়ি করেছে চেক করেছে যেনেকে সাধারণত চেক করে আর আমিও আগে পিছিয়ে এনেকা চেকিং দেখা নাই কব নো কি এক্সাম বলে ভাবি পিনে কি ইমান হেরি করেছে কব নো সেই বেলসর সেই সেন্টারট স্পেসিফিক সেই সেন্টারটতে যিমানখিনি আসলে সবকে তেনা করেছে তো মোর লগর কেজনে সুধুতেও কৈছে যে না নর্মেল করেছে আমি ইমান এক্সাম দিছো আজিলেকে কিন্তু কোনো এক্সামতে তেনেকা ধরনের চেকিং আমি পাইয়ে পোৱা নাছিলো তো এইবিলাক যিবিলাক করে আছে সেইবিলাকে আমাক মানসিক অশান্তি অলপ টাইমের কারণে হলেও আমাক আনকমফর্টেবল ফিল করাইছে সেইবিলাকর বস্তুটো আমি প্রথম প্রথম ইজি হব পারা নাই ন এইবিলাক বস্তুর পৰা তো মোর মানে কথা হয়েছে এটাই যে চেকিংয়ের নামত এইবিলাক যিবিলাক অভদ্রামী করেছে তেখেতসকলে আমি তো মানি লব পারা নাই কথাটো তেনেকা নহয় ন যুবতীগৰাকীর এই অভিযোগৰ পিছতে আন এগৰাকী যুবতীয়ে কৰিলে একেই অভিযোগ যুবতীগৰাকীয়ে প্ৰশ্ন কুতুলিলে যে তেনেকৈ চেকিং কৰিবলৈ অনুমতি কিয় দিয়া হৈছিল যদি দিছিল তেন্তে কিয় দিয়া হৈছিল আৰু যদি দিয়া নাছিল তেন্তে কোট অধিকাৰ পালে এনেদৰে চেকিং কৰিবলৈ অনাগত পৰীক্ষাবিলাকতো মহিলাই কাপোৰ খুলি নিজৰ যোগ্যতাৰ প্ৰমাণ দিব লাগিব নেকি বুলি প্ৰশ্ন এডিআরি পরীক্ষাত সামাজিক মাধ্যমত অভিযোগ অনা যুবতীগৰাকীৰ ঘৰত নিশা উপস্থিত হল আৰক্ষীৰ এটা দল বেলসর আৰক্ষী আৰু নলবাৰী সদর আৰক্ষীৰ দল যুবতীগৰাকীৰ ঘৰত উপস্থিত হৈ ঘটনা বিষয়ে সোধা পোছা করে ইতিমধ্যে সমগ্র অভিযোগক লৈ তদন্ত ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্রধানে ডিআইজি ইন্দ্রাণী বৰুৱাক দিয়া হৈছে তদন্তৰ দায়িত্ব অভিযোগ সন্দৰ্ভত ইতিমধ্যে নলবাৰী আৰক্ষীয়ে প্রাথমিক তথ্য সংগ্রহ কৰিছে নলবাৰী কেইবাগৰাকী যুবতীয়ে সামাজিক মাধ্যমত আনিছিল অনুৰূপ অভিযোগ ইফালে যুবতীর অভিযোগক লৈ প্রতিক্রিয়া প্রকাশ করে বিদ্যালয়খনের অধ্যক্ষ অমরজ্যোতি শর্মায় ভিতরত পরীক্ষার বাবে ব্যস্ত থাকার বাবে এই বিষয়ে জ্ঞাত নাছিল বলে মন্তব্য অধ্যক্ষগৰাকীর সেই হওয়ার পিছত আমি জানি ফেসবুক আমি পাইছিলো পোস্ট পাইছিলো তারপরে আমি আসলে কথাটা গম পাইছো যে এনেকা একটা চেকিংক লৈ পেলায় ঘটনাটা ঘটিছে আর এই ক্ষেত্রে আমি আসলে আমার স্কুল কর্তৃপক্ষ বা কলেজ কর্তৃপক্ষ এই বিষয়ে জ্ঞাত নহয় কারণ যে ঠাইত ফিক্সিংটি হয়েছিল সেই ঠাইত গেটতে হয়েছিল আর আমার ভিতর আমি আসলে পরীক্ষাক লই ব্যস্ত আছিল পরীক্ষাটা যাতে আমি সুকর্মে সম্পাদন করব পারো আর এই আসলে বাইরতে এই বস্তুটি হয়েছিল গতি আমি ভালকে কব নিম কি হয়েছে একচুয়ালি হয় নিশ্চয় মহিলা পরীক্ষার্থীর কারণে আছুতীয়াকে আমার ফিক্সিং রুম বনাই দিয়া হয়েছিল আর তাতে মহিলা সুরক্ষা কর্মীয় হেরি করেছে গতি আর যখন সময় হয়েছে আমি 8:30 আমাক দিয়া হয়েছিল প্রবেশদ্বারপর এন্ট্রি করার সময়ট গতি আমি সেইখিন সময় একচুয়ালি আমি পেপার সর্টিংয়ের কামত ব্যস্ত আসিল গতি সেইখিন সময়তে ফিক্সিংটা হয়েছিল আর সেইখিন আর তাৎপর্যপূর্ণভাবে আমাক কিন্তু কোনো অভিযোগ আমাক দিয়া হওয়া নাছিল এই ঘটনাটোর বিষয়ে মৌখিকভাবে বা অন্যান্য আমার কোনো ইনভিজিলেটর বা আমার কোনো স্টাফে গম পোৱা নাছিল এই ঘটনাক লৈ কোনো মানে অভিযোগ অহা নাছিল সেইখিনি সময়ত যুবতীগৰাকীৰ এই অভিযোগৰ পিছতে তদন্ত ঘোষণা কৰিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে নলবাৰী জিলা আয়ুক্তৰ লগতে ডিআইজিক তদন্তৰ নিৰ্দেশ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ এডিআরি পরীক্ষার নামত পরীক্ষার্থীক হারাশাস্তি করা যুবতীগৰাকীৰ অভিযোগৰ পিছতে প্রতিক্রিয়া প্রকাশ কৰিছে আসুর সভাপতি উৎপল শর্মায় অসাধু উপায় রোধৰ নামত অসাধু স্পর্শ হব নালাগে বুলি প্রতিক্রিয়া প্রকাশ দেওবারে এডিআরির প্রথমটো পরীক্ষা সুকলমে অনুষ্ঠিত হল যদিও তালাচী নামত মহিলা কনিষ্ঠবলে যুবতীর অন্তর্বাসর ভিতর হাত ভরাই তালাচী চলার অভিযোগের পিছতে উদ্বিগ্ন হয়েছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা বিষয়টি চিন্তনীয়ভাবে এই ঘটনা সন্দর্ভত আরক্ষীর সঞ্চালক প্রধানক সঙ্গে কথা পাতি সমগ্র ঘটনা তদন্ত করবলে মুখ্যমন্ত্রী নির্দেশ দিছে ফেসবুক যোগে করা প্রতিক্রিয়াত মুখ্যমন্ত্রী কয় যে মুখ্যমন্ত্রী তথা এখন সমাজের বাবে আমার মাতৃ ভগ্নীসকলের মর্যাদা আর সম্মান সর্বোচ্চ গুরুত্বপূর্ণ আনহাতে উত্তর লক্ষিমপুর সংঘটিত আন এটি ঘটনার বিষয়ে মুখ্যমন্ত্রীগৰাকীক আরক্ষীর সঞ্চালক প্রধানে অবগত করার কথা প্রকাশ করে যত এগারী ছাত্রীর কাপড়ের ভিতরের নকল উদ্ধার করা হয় মুখ্যমন্ত্রীগৰাকীয়ে কয় যে নিকা আর স্বচ্ছতার এডিআরি পরীক্ষা অনুষ্ঠিত করবলে সরকারে 100% প্রয়াস করেছে এই বিষয়ে সরকারে কোনো কারণতে আপোষ করা নাই একে সময়তে আমার মহিলা প্রার্থীসকলের শালীনতা আর মর্যাদা সকল সময়তে রক্ষা করার সরকার দায়বদ্ধ গতি পরবর্তী সময়ের
পরীক্ষাসমূহৰ পূৰ্বে মহিলা প্ৰাৰ্থীক তালাচী চলোৱা সন্দৰ্ভত আদালতে আগবঢ়োৱা প্ৰাসংগিক ৰায় আৰু মহিলা আয়োগৰ পৰা অহা নিৰ্দেশনাৰ প্ৰতি লক্ষ্য ৰাখি এক সঠিক SOP প্ৰস্তুত কৰা হ'ব বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। ইপিনে মহিলাৰ তালাচী বিতৰ্কৰ মাজতে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে এগৰাকী মহিলা পৰীক্ষাৰ্থীৰ অন্তৰ্বাসৰ তলত নকল লুকুৱাই অনাৰ অভিযোগেৰে লখিমপুৰ থানাত গোচৰ ৰুজু হোৱাৰ কথা প্ৰকাশ কৰিছে। আৰু এনেকুৱা বিতৰ্কৰ মাজতে শিলচৰৰ এটা এডিআৰ পৰীক্ষা কেন্দ্ৰতো বহু মহিলা পৰীক্ষাৰ্থীয়ে হাৰাশাস্তিৰ অভিযোগ উত্থাপন কৰিছে। পৰীক্ষা কেন্দ্ৰটোৰ চৌহদৰ দেৱালত পৰীক্ষাৰ সময়তে দেখিবলৈ পোৱা হ'ল লানি লানি দুপাট্টা। তালাচীৰ নামত দুপাট্টা লৈ যোৱা মহিলা পৰীক্ষাৰ্থীসকলৰ দুপাট্টা খুলি থৈ যাবলৈ বাধ্য কৰিলে নিৰাপত্তাৰক্ষীয়ে। তালাচীৰ নামত নিৰাপত্তাৰক্ষীয়ে দুপাট্টা আঁতৰাই ৰখাত অস্বস্তিত পৰে বহু মহিলা পৰীক্ষাৰ্থী। তালাচীৰ নামত এনে ব্যৱস্থাক হাৰাশাস্তি বুলি অভিযোগ কৰে বহুকেইগৰাকী প্ৰাৰ্থীয়ে। শিলচৰ কলেজিয়েট বিদ্যালয়ত থকা পৰীক্ষা কেন্দ্ৰত সংঘটিত হ'ল এই ঘটনা। ইফালে এডিআরই পরীক্ষাৰ সময়ত লখিমপুৰৰ এটা পৰীক্ষা কেন্দ্ৰত এজন শিক্ষকে পৰীক্ষাৰ্থীক সহায় কৰাৰ অভিযোগ কৰিছে এজন পৰীক্ষাৰ্থীয়ে। এই অভিযোগেৰে শিক্ষকজনৰ বিৰুদ্ধে তাৎক্ষণিকভাৱে বিহিত ব্যৱস্থা ল'বলৈ মুখ্যমন্ত্ৰী আৰক্ষী সঞ্চালক প্ৰধানক ছ'চিয়েল মিডিয়াযোগে অনুৰোধ। লখিমপুৰৰ বগলিজান উচ্চ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰৰ 2 নম্বৰ কোঠাত এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ কৰে পৰীক্ষাৰ্থীজনে। পৰীক্ষা গৃহটোৰ দায়িত্বত আছিল মনীষা দেৱী নামৰ এগৰাকী শিক্ষয়িত্ৰী। শিক্ষয়িত্ৰীগৰাকীৰ উপস্থিতিতে অন্য এগৰাকী চশমা পৰিহিত শিক্ষকে কোঠাত সোমাই দুজন পৰীক্ষাৰ্থীক গণিত বিষয়ৰ প্ৰায় 8ৰ পৰা 10টাকৈ উত্তৰ কৈ দিয়া বুলি অভিযোগ উত্থাপন হয়। শিক্ষকজনৰ এনে কাণ্ডত কোনো বাধা দিয়া নাছিল দায়িত্ব থকা শিক্ষয়িত্ৰীগৰাকীয়ে। এই সন্দৰ্ভত উচিত ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে পৰীক্ষাৰ্থীগৰাকীয়ে। ইতিমধ্যে এই সন্দৰ্ভতো লখিমপুৰ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। লখিমপুৰ জিলাৰ বগলিজান উচ্চ মাধ্যমিক বিদ্যালয়ৰ 2 নং ৰুমত একচুৱেলি এগৰাকী শিক্ষয়িত্ৰী অৰ্থাৎ ইনভিজিটৰ পৰিছিল মনীষা দেৱী নামৰ এগৰাকী শিক্ষয়িত্ৰী। তেখেত থকাৰ অৱস্থাতে অন্য এগৰাকী শিক্ষক অৰ্থাৎ চশমা পৰিহিত এগৰাকী অন্য এগৰাকী শিক্ষকে আহি এগৰাকী পৰীক্ষাৰ্থীক লগতে আৰু মোৰ পাছৰ ব্ৰাঞ্চৰ বেঞ্চৰ এগৰাকী পৰীক্ষাৰ্থীক সেই শিক্ষকজনে গণিত বিষয়ৰ প্ৰায় 8ৰ পৰা 10 নম্বৰ তেখেতলোকে কৈ দিয়া মোৰ দৃষ্টিগোচৰ হৈছিলে। গতিকে মই এই সম্পৰ্কে মই ইতিমধ্যে সামাজিক মাধ্যমৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তথা মাননীয় আমাৰ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং ডাঙৰীয়ালৈ মই ইতিমধ্যে টেগ কৰি তেখেতক জনাইছোঁ এই সম্পৰ্কে। গতিকে এই সম্পৰ্কে অতি তাৎক্ষণিকভাৱে যাতে উক্ত বিষয়টিৰ ওপৰত গুৰুত্ব আৰোপ কৰি সঠিকভাৱে যাতে ন্যায় প্ৰদান কৰে। AMCHত নিশা স্বাস্থ্য পৰীক্ষা সুমি তাৰ্কিক আৰু অম্লানৰ নিয়মীয়া স্বাস্থ্য পৰীক্ষা কৰালে 3 অভিযুক্তৰ। স্বাস্থ্য পৰীক্ষাৰ অন্তত পুনৰ ডিব্ৰুগড় সদৰ থানালৈ নিয়া হয় 3 নিশা 11:30 বজাৰ পৰা 1:30 বজালৈ স্বাস্থ্য পৰীক্ষা কৰা হয় 3 অভিযুক্তৰ। ইফালে ডিব্ৰুগড় সদৰ থানাত সুমি তাৰ্কিক আৰু অম্লানক মাৰাথন জেৰা চলাইছে আৰক্ষীয়ে। বিশালৰ ট্ৰেডিং সন্দৰ্ভত সোধা পোছা আৰক্ষীৰ তদন্তকাৰী আৰক্ষীয়ে ভিডিঅ' প্ৰমাণ সংগ্ৰহ কৰি জেৰা চলাইছে। আনহাতে জেৰাত প্ৰকাশ কৰা তথ্য ভিডিঅ' কৰি সংগ্ৰহ কৰি ৰখাৰ ব্যৱস্থা কৰিছে তদন্তকাৰী বিষয়াই। ইফালে বিশালৰ কাৰ্যালয়ত ডিজাইন কৰা ইণ্টেৰিয়ৰ ডিজাইনাৰ কৰিশ্মা কাকতি আৰু সুমিৰ এটা অডিঅ' কল লাভ কৰিছে আৰক্ষীয়ে। কৰিশ্মা কাকতিক টানকৈ কথা শুনাইছিল সুমিয়ে। এই সন্দৰ্ভতে ডিব্ৰুগড় আৰক্ষীয়ে কৰিশ্মাক সোধা পোছা কৰাৰো পুনৰ সম্ভাৱনা আছে। কাইলৈ দিনটো বিশাল ফুকনৰ গোচৰৰ এক লক্ষণীয় দিন। কাইলৈ দ্বিতীয়বাৰলৈ ন্যায়ালয়ত হাজিৰ কৰোৱা হ'ব 4 অভিযুক্তক। বিশালৰ অনলাইন ট্ৰেডিং স্কেম গোচৰত বৰ্তমানলৈকে গ্ৰেপ্তাৰ হোৱা বিশাল ফুকন, সুমি বৰা, তাৰ্কিক বৰা লগতে অম্লান বৰাক হাজিৰ কৰোৱা হ'ব আদালতত। কাইলৈ আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলিব সুমি, তাৰ্কিক আৰু অম্লানৰ। 7 ছেপ্টেম্বৰত জেললৈ প্ৰেৰণ কৰা হৈছিল বিশাল ফুকনক। লক্ষণীয়ভাৱে কাইলৈ অভিযুক্তৰ একেটা দিনতে ন্যায়ালয়ত হ'ব শুনানি। মিয়া বিতৰ্কৰ জুইত পুনৰ ঘিউ ঢালিছে AIUDFৰ বিধায়ক আশ্ৰাফুল হুছেইনে।
এইবার মিয়াক প্রসঙ্গক লৈ বিতর্কিত মন্তব্য করেছে এ আই ডি এফর বিধায়ক আশরাফুল হুসেনে। মিয়াক তামোল পাণ দি মাতিলেহে উজনিলৈ যাব বলে মন্তব্য করে আশরাফুলে। মিয়া শ্রমিকক গামোচা পিন্ধাই সন্মান সহকারে মাতিব লাগিব উজনির মানুহে, আর তেতিয়া উজনিলৈ মিয়া শ্রমিক যাব বলে কয় বিধায়ক আশরাফুল হুসেনে। উল্লেখযোগ্য যে কিছুদিন পূর্বে উজনির একাংশ দল সংগঠনে মিয়া শ্রমিকক উজনি এরিবলৈ সময়সীমা বান্ধি দিছিল। কেইবাদিনো ধরে মিয়ার বিরুদ্ধে উজনির কেইবাখনো জেলাত সাব্যস্ত করেছিল প্রতিবাদ, যার বাবে বহু লোকে উজনি এৰিছিল। সমান্তরালভাবে নগাঁওর পৰা উজনিলৈ মাছ সরবরাহ বন্ধ করে দিছিল মৎস্য ব্যবসায়ী সন্থায়। ইয়াকে লৈ উজনি নামনির বিতর্কই চূড়ান্ত পর্যায় পাইছিলগৈ। অবশ্যে শেহতীয়াকৈ নগাঁওর পৰা পুনৰ মাছ উজনিলৈ সরবরাহ হৈ আছে। পরিস্থিতি পুনৰ আগৰ দৰে উভতি অহাৰ সময়তে এইবার আকৌ মিয়া বিতর্কক লৈ বিতর্কিত মন্তব্য করে জলাজুইত ঘিউ ঢালিছে এ আই ডি এফৰ বিধায়ক আশরাফুল হুসেনে। লগতে শৃঙ্খল চলিহাক এজন বিশৃঙ্খল মানুহ বুলি কয় আশরাফুল হুসেনে। ইফালে কংগ্রেসের ভুলৰ বাবে ৰাজ্যত উচ্ছেদ হৈছে বুলি মন্তব্য এ আই ডি এফৰ বিধায়ক আশরাফুল হুসেনৰ। যেতিয়া কয় যে উজনিত গেলে মিয়া মানুহক নিরাপত্তা নিদিম, তেতিয়া মিয়া মানুহে শ্রম করবলৈ যোৱা, সাধারণ কাম করবলৈ যোৱা খাটি খোৱা মানুহজন কোন সাহসত গৈ উজনিত বহি থাকিব? আজি তাতে অভাব হৈছে নহয়, ইটা ভাটাত শ্রমিক নাই, অমুক উদ্যোগটো শ্রমিক নাই। যেতিয়া সন্মান সহকারে গামোচা আর তামোলর বটারে মাতিব, তেতিয়া যাতে আমার শ্রমিকসকল যায়। মোৰ খোলা আহ্বান যে শ্রমিকসকল কাম করবলৈ জায়গার অভাব নাই। কেরালা হোক, দিল্লি হোক, অসম হোক, বিভিন্ন ঠাইত, নামনি অসমত বিভিন্ন ঠাইত জায়গা আছে। গাঁওতো এতিয়া হাজিরা করলে 500 টাকা পায়, গতি গাঁওতো বহুত লেবারের অভাব আছে। গাঁওতে পারিলে কাম করার ব্যবস্থা করব, লোক দূরত গিয়ে মানুষের উপকার করবলে গিয়ে গালি আর লাঠি খাব নালাগে। এইটা বিশৃঙ্খল মানুষ, শৃঙ্খল চলিয়া কোনো শৃঙ্খল নয়, বিশৃঙ্খল মানুষ। কেতিয়া তো কি কয় না জানো, সরকারে তো সম্ভবত পুই রাখিছে, নহলে তো বন্দুকর কথা কয়, একে 47 কথা কয়, শ্রমিকক মারধর করে, এইবিল সতলুকুনিত লিপ্ত থাকার পিছতো সেই মানুষজনের উপর কোনো একশন নয়, কি হব? আর সরকার প্রশাসন নাই নয়। আজি যে উচ্ছেদ হয়েছে ইয়ার কারণে বিজেপি যিমানখিনি দায়ী, একটা দায়ী কংগ্রেস, কারণ তেওঁলোকৰ সময়ছোৱাত তেওঁলোকে এই মানুহক তেওঁলোকৰ পৰা ভোট লৈছে, কিন্তু তেওঁলোকক কতো বখতিৰ কাৰণে মাটিৰ পট্টা কিম্বা পুনৰ সংস্থাপনৰ ব্যৱস্থা এই চৰকাৰবিলাকে কৰা নাছিল, বিশেষভাৱে কংগ্ৰেছে কৰা নাছিল। আৰু বিধায়কগৰাকীৰ এনেধৰণৰ ভাষ্যৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শৃংখল চলিহাই। আমি আগবঢ়াম আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ বিশেষ ৰিপৰ্ট। উজনি অসমত অভাব ঘটিছে শ্রমিকর, তামোল পাণ দি মাতিলেহে মিয়া শ্রমিক উজনিলৈ যাব, এনে ধরনের কেতবোর বিতর্কিত খিলঞ্জিয়ার প্রতি অপমানসূচক মন্তব্য করেছে এ আই ইউ ডি এফর বিধায়ক আশরাফুল হুসেনে। আর এই আশরাফুল হুসেনেই শৃঙ্খল চলিহায় খিলঞ্জিয়ার স্বার্থত মাত পতার বাবে আসলতে শৃঙ্খল চলিহাকে বিশৃঙ্খল আখ্যা দিছে এইগৰাকী বিধায়কে। আৰু এই সন্দৰ্ভত বীৰলাচি থানাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাই কি ক'ব, সেই সন্দৰ্ভত পোনে পোনে মই ভাষ্য ল'ম। আশরাফুল হুসেনে আচলতে মিয়াক একেবাৰে ওপৰত তুলি দিছে, আৰু কি ক'ব এই সন্দৰ্ভত? নাই, এইটো স্পষ্ট কথা, আৰু তেখেতৰ বক্তব্যটো ভুল। আমাৰ ইয়াত শ্ৰমিকৰ কাৰো একো অভাৱ হোৱা নাই, আৰু আমাৰ ইয়াত সকলো কাম যেনেকৈ হ'ব লাগে সেনেকৈ হৈ আছে। আৰু এটা কথা একদম স্পষ্টকৈ কৈ, একদম স্পষ্টকৈ আমি কৈ দিছোঁ, যদি এনেকৈ আমাক প্ৰত্যেকবাৰে বাৰে বাৰে সিহঁতি বাংলাদেশী মূলৰ মানুহখিনিয়ে খিলঞ্জীয়া মানুহক চেলেঞ্জ কৰি থাকে, তেতিয়াহ'লে প্ৰত্যাক্ৰমণ হ'ব। একদম স্পষ্ট কথা, প্ৰত্যাক্ৰমণ হ'ব, বাৰে বাৰে কৈ থকা হৈছে। আৰু এতিয়া যদি পুনৰ উজনি অসমৰ খিলঞ্জীয়া সত্তাটোক জোকাই লয় কোনোবাই, উজনি অসমৰ মানুহ বহি নাথাকিব। কিন্তু এটা কথা স্পষ্ট, যদি আমাক চেলেঞ্জ কৰে, চেলেঞ্জ আমি একচেপ্ট কৰিছোঁ, আৰু ইয়াৰ উত্তৰ অতি শীঘ্ৰে দিয়া হ'ব। হয়, ইয়াৰ শৃংখল চলিহাৰ ভাষ্য যে ইয়াৰ উত্তৰ অতি শীঘ্ৰে দিয়া হ'ব। প্রতিক্রিয়া প্রকাশ করেছে কংগ্রেস নেত্রী মীরা বরঠাকুরে। আজি আশরাফুল হুসেনে তেও কৈছে যে শ্রমিকসকলক, মিয়াসকলক তামোল পাণ দি মাতিলেহে উজনিলে যাব, এই যেটা একটা জলাজুত ঘিউ ঢালিছে, কি কব আপনি? এইবিলাক পৰিচিতমূলক কথা কোৱাটো উচিত নহয়। আমি শান্তিপূৰ্ণ এখন অসম বিচাৰোঁ, সকলোৱে ঐক্যবদ্ধভাৱে থাকি পেলাই কাম কৰাটো আমি বিচাৰোঁ। এতিয়া চাওক, কোনোবাই কৈছে উজনিৰ পৰা গুচি যাওক, নামনিৰ পৰা গুচি যাওক, কালি ইটা ভাটাৰ মালিকসকলে কেনেকুৱা দুখ কৰিছে আপোনালোকে দেখিছে। কোনেও কাৰো জেগাটো লোৱাটো উচিত নহয়, সকলোৱে সমিল মিলে থকাটোহে এটা আমাৰ কাম্য। গতিকে উচতনিমূলক কথা কোনো পলিটিচিয়ানে ক'ব নালাগে। তাতোতকৈ ডাঙৰ কথাটো যিজন মুখ্যমন্ত্ৰীয়ে অতিপ্ত আত্মা, তেওঁহে উচতনি দি থাকে।
গতিকে এনেকুৱা এটা বাতাবৰণটো তেওঁ নিজে সৃষ্টি কৰে, গতিকে ইয়াক আমি উচিত বুলি ভবা নাই। প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপি বিধায়ক চক্ৰধৰ গগৈ আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতায়। তামোল পাণৰ শৰাই আমি সেইসকলক দি মাতোঁ যিসকল আমাৰ বাবে আদৰণীয়। মিয়া আমাৰ বাবে কেতিয়াও আদৰণীয় নহয়, কাৰণ মিয়াৰ বাবে আজি আমাৰ অসমত আগ্ৰাসন চলিছে। মিয়াৰ দ্বাৰা আগ্ৰাসন চলাৰ কাৰণে আজি আমাৰ অসমীয়া বাই ভনী, আমাৰ অসমীয়া জীয়ৰী বোৱাৰী আজি ঘৰতেই অঘৰি হ'ব লগা হৈছে, ঘৰতেই আক্ৰমণৰ বলি হ'ব লগা হৈছে, ঘৰতেই ধৰ্ষিতা হ'ব লগা হৈছে, অপমানিত হ'ব লগা হৈছে। গতিকে আমি তেনেকুৱা মিয়াক আমি কেতিয়াও গামোচা পাৰি শৰাই দি মাতি আনিম আপুনি কেতিয়াও আশা নকৰিব। চাপুল হুছেইন ডাঙৰীয়াই জানে নে নেজানে যে উজনি অসমত যিমান মানুহ আছে তেওঁলোকৰ হাত ভৰি আছে আৰু তেওঁলোক এটা কৰ্মঠ জাতি। এই কৰ্মঠ জাতিটোক কোনোবা মিয়াই আহি কৰ্ম সংস্কৃতি শিকাব নালাগে। কাম কেনেকৈ কৰিব লাগে, অসমীয়া জাতি অসমখনক কেনেকৈ শক্তিশালী কৰিব লাগে এইটো অসমীয়া জাতিয়ে ভালকৈ জানে। আৰু সেইকাৰণে নতুন প্ৰজন্মৰ মানুহে এতিয়া আৰু কোনো মিয়াৰ দৰে মিয়াৰ মুখলৈ চাই ৰৈ নাথাকে। এতিয়া সকলোৱে মাছ পুঠি এতিয়া মাছৰ কাৰণে ফিচাৰী আৰম্ভ কৰি দিছে, শাক পাচলিৰ খেতি ইতিমধ্যে আমাৰ অসমীয়া ডেকা ল'ৰা নামি গৈছে। তাৰপাছত আশ্ৰাফুল হুছেইন ডাঙৰীয়াই ভাবিব নালাগে যে আমি তেওঁলোকক মিয়াবিলাকক ইয়াত কাম কৰিবৰ কাৰণে তামোল পাণৰ শৰাই দি মাতি আনিম। উজনি অসমত মানুহ আছে তেওঁলোকে কাম কৰি ল'ব, উজনি মানুহ কোৱা নাই তোমালোক অহা বুলি, তেওঁলোকে ফিল কৰিছে তেওঁলোকৰ নহ'লে ভাত মৰিব যে। উজনি অসমৰ মানুহ ইমান হেৰি নহয়, তেওঁলোকৰ গৰিমা আছে, তেওঁ মান সন্মান মৰ্যাদা আছে, উজনিৰ মানুহে কেতিয়াও মিয়াক আমন্ত্ৰণ নজনায়। পোহৰলৈ আহিছে ডিবি ষ্টক ব্ৰকিঙৰ স্বত্বাধিকাৰী পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ এটা ভিডিঅ'। অত্যাধুনিক কাৰ্যালয়ত বহি টকা গণনা কৰি থকাৰ ভিডিঅ' ভাইৰেল হৈছে। কাৰ্যালয়ৰ টেবুল চকীত দমে দমে পৰি আছে টকাৰ বান্দিল, টকাৰ লগতে আছে সোণৰ বিস্কুটো। এফালৰ পৰা টকা গণনা কৰি থকা দৃশ্য বন্দী হৈছে কেমেৰাত। এয়া হৈছে 7,000 কোটি টকাৰ প্ৰবঞ্চনাৰ খলনায়ক দীপাংকৰ বৰ্মন। 7,000 কোটি টকা এনেদৰে লুটিপুটি অন্তৰ্ধান হৈ আছে বতাহৰ লগত মিলি গৈছে দীপাংকৰ বৰ্মন। ডিবি ষ্টক ব্ৰকিং, য'ত নেকি ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ গ্ৰাহকেও বিনিয়োগ কৰিছিল, অষ্ট্ৰেলিয়াৰ আনকি বিনিয়োগকাৰীয়ে ধন জমা দিছিল ডিবি ষ্টক ব্ৰকিঙত। আৰু এই দীপাংকৰ বৰ্মনৰ আজি পৰ্যন্ত কোনো সুংসূত্ৰ উলিয়াব পৰা নাই। আৰু তাৰ মাজতে ভাইৰেল হৈছে এটা চাঞ্চল্যকৰ ভিডিঅ', আৰু এই ভিডিঅ'টোত কেৱল টকা মাথো টকা টকা গণি গণি শেষ কৰিব পৰা নাই বিশাল ক্ষমা কৰিব দীপাংকৰ বৰ্মনে। চকী টেবুল সকলোতে কেৱল টকাৰ বান্দিল, লগতে দেখিবলৈ পোৱা হৈছে সোণৰ বিস্কিট। ক্ৰমাৎ শান্ত হৈছে সোণাপুৰৰ কচুতলীৰ পৰিৱেশ। আজি উকলিব অবৈধ বেদখলকাৰীক প্ৰশাসনে বান্ধি দিয়া জাননীৰ সময়। প্ৰশাসনৰ জাননীৰ পিছতে এতিয়া নিজৰ ঘৰখন ভাঙি অন্য স্থানলৈ ঢাপলি মেলিছে বেদখলকাৰীয়ে। সৰু বৰ গাড়ীৰে নিজৰ সা সামগ্ৰী পোহনীয়া জীৱ জন্তু লৈ অন্য স্থানলৈ ঢাপলি মেলিছে বহু পৰিয়ালে। কচুতলীৰ উচ্ছেদক লৈ ভয়ংকৰ কাণ্ড সংঘটিত হৈছিল। বেদখলকাৰী আক্ৰমণ চলাইছিল আৰক্ষীৰ ওপৰত, আৰু যি আক্ৰমণৰ বাবে 2 বেদখলকাৰীয়ে মৃত্যুমুখত পৰিবলগীয়া হৈছিল আৰু ডাকে লৈ কচুতলীত উত্তপ্ত উত্তেজনা বিৰাজ কৰিছিল। তাৰ মাজতে ম্যাদী পট্টাত থকা লোকসকলকো সেই স্থান ত্যাগ কৰিবলৈ নিৰ্দেশ দিছিল, 3 দিনৰ সময়সীমা বান্ধি দিছিল কামৰূপ মহানগৰ জিলা প্ৰশাসনে। আৰু তাৰ পিছতে এনেকুৱা দৃশ্য দেখিবলৈ পোৱা হৈছে, ঘৰখন ভাঙি সা সামগ্ৰী লৈ সেই স্থানৰ পৰা ওলাই গৈছে বেদখলকাৰীসকল। ইয়াৰে সৈতে সময় হ'ল অপৰাধনামাৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।